নমস্কাৰ আপোনালোক সকলোকে আপোন নিউজৰ অন্য এটা ডেইলি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি আপোনালোকৰ বাবে এটা সুন্দৰ খবৰ লৈ আহিছোঁ। আপোনালোকৰ যদি ৰেচন কাৰ্ড আছে তেনেহ'লে আপোনালোকৰ বাবে এটা খুব ভাল খবৰ আৰু এটা বেয়া খবৰো আছে। সেই বেয়া খবৰ আৰু ভাল খবৰটোনো কি, মই আজি ইয়াৰ বিষয়তে ক'ম। গতিকে মই শ্ৰীপাঞ্জিত গৈ আপোনালোকে চাই আছে আপোন নিউজ। আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। তো প্ৰথমটো ভাল খবৰেৰে আৰম্ভ কৰিছোঁ আৰু ভাল খবৰটো দিয়াৰ আগত লাইক এটা কৰিব। লাইকৰ টাৰ্গেট ৰাখিছোঁ মাত্ৰ 1000টা লাইক এটা কৰি থৈ যাব। ভাল খবৰটো আগবাঢ়িছোঁ যে চৰকাৰে আমাৰ ভাৰতৰ প্ৰায় 80 কোটি জনসাধাৰণক দুমাহৰ বাবে মে' আৰু জুন মাহত প্ৰত্যেকজন ব্যক্তিৰ প্ৰতি 5 কেজিকৈ ৰেচন প্ৰদান কৰিব বুলি ঘোষণা কৰিছে। দুমাহৰ বাবে প্ৰদান কৰিব মে' আৰু জুন মাহত, আৰু প্ৰায় 80 কোটি মানুহক দিয়া হ'ব। প্ৰধানমন্ত্ৰী গৰীব কল্যাণ অন্ন যোজনাৰ অধীনত সকলোকে আগবঢ়োৱা হ'ব 5 কেজিকৈ, প্ৰত্যেকজন ব্যক্তিৰ প্ৰতি 5 কেজিকৈ প্ৰতি মাহে ৰেচন। আৰু বনোৱাসকল প্ৰায় 28 কোটি টকা, মানে 28,000 কোটি টকা খৰচ কৰাৰ কথা কৈছে ইয়াতে। মানে যি নেকি এইটো খৰচা হ'ব তাৰ ওপৰত প্ৰায় 28,000 কোটি টকা খৰচা কৰিব কেন্দ্ৰ চৰকাৰে। তো বনোৱাসকল এতিয়া কথাটো হ'ল যে এই যি নেকি মে' আৰু জুন মাহত ফ্ৰীকৈ চাউল দিব বুলি কৈছে, কিয় বাৰু ফ্ৰীকৈ চাউল দিব? এতিয়া আগবাঢ়োঁ বেয়া খবৰটোৰ ফালে। বেয়া খবৰটো সেই চাউল দিয়াৰ লগতেই ৰিলেটেড। তো বেয়া খবৰটো এইটোৱে যে যোৱা বছৰ যেতিয়া লকডাউন হৈছিলে, সেই লকডাউনৰ সময়ত চৰকাৰে জনসাধাৰণক ফ্ৰীকৈ ৰেচন আগবঢ়াইছিলে লকডাউনৰ বাবে, যাতে মানুহসমূহে কাম কৰিবৰ বাবে বাহিৰলৈ ওলাই নাযাওক, ঘৰতেই ৰেচন পায়, ঘৰতে খাই বৈ থাকক। তাৰ বাবে চৰকাৰে যোৱা বছৰ 2020 চনত লকডাউনৰ সময়ত ৰেচন আগবঢ়াইছিলে। আৰু এইবাৰ তেওঁলোকে লকডাউনৰ কথা ঘোষণা কৰা নাই কেন্দ্ৰ চৰকাৰে, কিন্তু ঘোষণা কৰিছে যে মে' আৰু জুন মাহত 5 কেজিকৈ ৰেচন দিয়া হ'ব। আৰু ইয়াৰ পৰাই বুজিব পৰা যায় যে মে' আৰু জুন মাহ হয়তো লকডাউন থাকিব পাৰে। মে' আৰু জুন মাহ চিয়'ৰ নহয়, হয়তো থাকিব পাৰে। তো এই দুটাই হৈছিলে খবৰ। আপোনালোকে কি ভাবে, মে' আৰু জুন মাহত লকডাউন হ'বনে নহ'ব, কমেণ্ট কৰি জনাই যাব। তো পুনৰ এটা ইণ্টাৰেষ্টিং ভিডিঅ'ত আপোনালোক সকলোকে লগ পোৱাৰ আশাৰে বৰ্তমান বিদায় মাগিছোঁ। ধন্যবাদ। জয় অসম।